কথা ৰখা আছে নহয় যে টেঙা আম এবাৰহে বিক্ৰী কৰিব পাৰি নহয় জানো আপুনি যদি বজাৰত এটা টেঙা আম বিক্ৰী কৰিবলৈ যায় আৰু সেই টেঙা আমটোকে যদি আপোনালোকে যদি মিঠা বুলি কৈ যদি এজন কাষ্টমাৰক বিক্ৰী কৰে আৰু সেই কাষ্টমাৰজনে এবাৰ আমটো খোৱাৰ পিছত যদি গম পাই যায় আমটো টেঙা যে দোকানীজনে মোক এনেই ক'লে মিঠা হ'ব বুলি কিন্তু খাই চালোঁ টেঙা পালোঁ আৰু নেক্সট টাইম সেইজন কাষ্টমাৰে আপোনাৰ ওচৰত কেতিয়াও আম কিনিবলৈ নাহে ঠিক তেনেকুৱা ধৰণৰে হ'ল যে এতিয়া বৰ্তমান চাহ জনগোষ্ঠীয় লোকসকলে এতিয়া উত্তাল হৈ গৈছে তেওঁলোকে ৰুদ্ৰমুটি ধৰিছে কাৰণ তেওঁলোকক আশা দি তেওঁলোকক নিৰাশা কৰিলে তেওঁলোকক প্ৰতাৰণা কৰা হ'ল বিজেপি চৰকাৰখনক এতিয়া তেওঁলোকে ৰুদ্ৰমুটি ধৰি গালি পাৰিছে তেওঁলোকে মহিলা কৰ্মচাৰীসকল এতিয়া ওলাই আহিছে মহিলা পুৰুষ সকলো উভয়ে বাগানীয়া লোকসকলে এতিয়া বিধ্বংসী ৰূপত তেওঁলোকে কৈছে যে এইবাৰ যদি আহে ভোট বিচাৰি তেওঁলোকে পশু খেদা দিম বুলি তেওঁলোকে উল্লেখ কৰিছে গতিকে বিভিন্ন ধৰণে বিভিন্ন সময়ত তেওঁলোকে প্ৰতাৰণা পাই আহিছে গতিকে তেওঁলোকৰ আচলতে মন্তব্য তেওঁলোকে কি ক'লে আপোনালোকে কথাখিনি শুনিলে আপোনালোকে আচলতে গম পাব আৰু নতুনকৈ যদি কোনোবা মোৰ চেনেলটোলৈ আহিছে প্লিজ চেনেলটো ৰিকুৱেষ্ট কৰিছোঁ এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব তেতিয়াহ'লে আপোনালোকে এই প্ৰতিবেদনটো এই ভিডিঅ'টো আপোনালোকে চাওক আমিতো তেনেকৈ একো দেখাই নাই আমি কিয় কাম কৰি আমাৰ দৰমহাই নাপাওঁ আমি 12 দিন কাম কৰি দৰমহা নাপাওঁ আমাৰ সৰু ল'ৰা ছোৱালী আছে আমি পঢ়াব লাগে আমি টকা পইচা হাতত নেপালে কেনেকৈ চলিম আমি আমিতো কাম কৰা হাজিৰা দিনটো হাজিৰা কৰিও আমি যিমানটো পাব লাগে তিমানটো আমি নাপাওঁ তো আমাৰতো একো লাভ তেনেকৈতো নহ'ব আমি ৰেচনো 12 দিন কাম কৰি ৰেচনটো আমি ছকেজি যদি পাওঁ ছকেজি দুই কেজি 3 কেজি পাওঁ সেইটো আমি একো চলিব নোৱাৰোঁ আমি তেনেকৈ আমাৰ সৰু ল'ৰা ছোৱালীলৈ আমি কি চলিব পাৰিম এতিয়া 10-15 দিনত দৰমহাটো পাব লাগে তো এতিয়া 20 দিন পাৰ হৈ গৈছে দৰমহা পোৱা নাই এতিয়া ছুটি বহাইছে কামত ছুটিৰ পৰা মানুহ কাম ওলাই গৈছে কিন্তু ছুটি পইচাটো দিয়া নাই তাৰপিছত ছুটি পইচাটো পোৱা নাই মানে তাৰপিছত আমাৰ এতিয়া টেম্পৰৰী আমি কাম কৰোঁ আমাৰ টেম্পৰৰী যিমানখিনি পাব লাগে চাহপাত পাব লাগে 12 দিনত কিমানটো তেনেকুৱা আমি চাহপাত তেনেকুৱা নাপাওঁ আমি আমি টেম্পৰৰী মানে আমিতো কাম কৰোঁ আমি খৰিও নাপাওঁ একো নাপাওঁ যোনটো পাব লাগে সেইটোতো আমি পাব লাগে সেইটো একো দিয়া নাই আঁচনিতো তেনেকৈ একো পোৱা নাই আমি যোনটো অৰুণোদয় আঁচনি সেইটো পোৱা নাই একো পোৱা নাই ৰেচন কাৰ্ড পাবলৈ আছে ৰেচন কাৰ্ড পোৱা নাই মানে চৰকাৰে একো সেইবিলাক পোৱা নাই মানে বাগানৰ বিজেপিৰ উন্নয়ন একো দেখা নাই যিখিনি উন্নয়ন কৰিছে কিন্তু একমাত্ৰ পুঁজিপতিৰ কাৰণে উন্নয়ন কৰিছে আৰু বিজেপি চৰকাৰ ভোটৰ সময়তে চাহ বাগানৰ শ্ৰমিকৰ ওচৰত আহে যে আপোনালোকে যদি ভোট দিয়ে তেতিয়াহ'লে আপোনালোকৰ সা সুবিধা নিয়মমতে পাই যাব কিন্তু বিজেপি চৰকাৰ যেনেকুৱা প্ৰতিশ্ৰুতি দিয়ে এটাও ৰক্ষা কৰা নাই আপোনালোকে গম পাইছে যে নিৰ্বাচন আহিলে তেওঁলোকে বহুত ধৰণে প্ৰতিশ্ৰুতি দিয়ে আমাক যোৱাবাৰ 5 বছৰত কৈছিলে যে আপোনালোকে যদি বিজেপিক ভোট দিয়ে তেতিয়াহ'লে 351.33 টকা মজুৰিটো প্ৰথম লাগু কৰিম বুলি কিন্তু আজিলৈকে তেওঁলোকে 351 টকা মজুৰি নিদিলেই তাৰ উপৰিতো এতিয়া 5 বছৰ উকালি গ'ল মজুৰি আলোচনা হোৱা নাই এতিয়ালৈকে চাহ শ্ৰমিকৰ মজুৰি হ'ব লাগিছিলে 550 টকা কিন্তু এতিয়ালৈকে 351.33 টকা মজুৰি হোৱাই নাই এতিয়ালৈকে আকৌ নতুন নতুন আঁচনি লৈ আহিছে যি আঁচনি আনিছে এই আঁচনি একমাত্ৰ চাহ শ্ৰমিকৰ ভোটৰ বেংক হিচাপতহে ব্যৱহাৰ কৰিব আপোনালোকে গম পাই নিশ্চয় যে বাগানত চাহ শ্ৰমিকক হস্পিটেলত দৰৱ নাই তেওঁলোকে এটা কাগজ লিখি দিয়ে গৈ ফাৰ্মাচীৰ পৰা দৰৱ আনিব লাগে আজি কাম কৰিছে শ্ৰমিকে কিন্তু সময়মতে দৰমহা নাপায় আজি এনুৱেল কোম্পানীটো আজি 3-4টা দৰমহা দিব পৰা নাই তেওঁলোকে বছৰকীয়া যিটো ছুটি এটা পায় সেই ছুটি বহাৰ লগে লগে তেওঁলোকে ছুটি পইচা পায় কিন্তু এইবছৰ তেওঁলোকক ছুটি পইচাও দিয়া নাই এতিয়ালৈকে কাৰণে বিজেপি চৰকাৰ কেতিয়াও চাহ শ্ৰমিকৰ উন্নয়নমূলক কামো কৰিব নোৱাৰে চাহ শ্ৰমিকৰ মুক্তি আনিব নোৱাৰে এইটো আমি দীৰ্ঘতা বিশ্বাস কৰোঁ যে বিজেপি কেতিয়াও চাহ শ্ৰমিকৰ মুক্তি নিবিচাৰে চাহ শ্ৰমিকক প্ৰতাৰণাহে বাৰে বাৰে কৰি আহিছে এওঁলোকে নিজেই কাম কৰিছে এওঁলোকৰ পৰা আপুনি জানিব নাই এইটোতো বাগানৰ মানুহ অৰুণোদয় আঁচনি লাভ কৰা নাই তেওঁলোকে বহুত এই যে 600 মহিলাৰ ভিতৰত এজনী বা দুজনী তেওঁলোকৰ লগত যোনে পেক আছে তেওঁলোকে পাইছে কিন্তু সাধাৰণ দুখীয়া মহিলা তেওঁলোকে কোনো পোৱা নাই আৰু যোনে বিজেপিক ভোট গোটাই দিব পাৰে তেওঁলোকেহে অৰুণোদয় আঁচনি লাভ কৰিব পাৰে আৰু যোনে বিজেপিক ভোট গোটাই দিব নোৱাৰে তেওঁলোকে কোনো আঁচনি নিদিয়ে
সক আমি তো বিজেপি কোনদিন ভোট দিয়াও নাই আর নিদিও আর ভবিষ্যতক বিজেপি আমি মনর পড়া আতুরাব বিচারিছো কারণে বিজেপি আমার পড়া ভোট নে পায় আজি মই তো দেখা পাই যে বিজেপি সরকার হামদেরকে কোনো করিয়ে নাই দেহে আজি পারমিট কাম করিলাম মই বাগানে কিন্তু 12 দিনে কাম করতে রি সেখন তো দরমা পাত্রি ভালছেই এখন যেটা সময় হয়ে যায় যে ঢের দিন হয়ে গেল এখন একদম 15 দিন 20 দিন বা মহিনা দিনও ঠিক যা এখন দরমাটা পাহিয়েই নাই আর রেশনটা যেরকম পাব লাগে ওর কোনো রেশন নাই পাহি আর এখন তো গেলে আমরা ছুটি বৈট কেন কাল পরশু উলাই যাব কিন্তু ছুটি পয়সা গেলে নাই পাহি যেরকম চাপাত পাব লাগে ওর কোনো চাপাত নাই পাইলা খড়ি যেরকম পাব লাগে ওরকম খড়ি নাই পাইলা মানে আমাদের ঢের বস্তু ওরকম পাবলগিয়া বস্তুগুলা সব নাইকিয়া হয়ে যায় ওটা খাতির আমাদেরকে বেয়া লাগে এখন আর কি বলবো আপনারাই মই বলবো বিজেপি হাঁদের কাম করে দিয়ে তো আমরা দিব নাই করে দিয়ে তো নাই দিব আজি চাহ বাগিচাত বিজেপি সরকারে যে ধরনের প্রতারণা করেছে আমি একো উন্নতি দেখা নাই চাহ বাগানত আজি চাহ শ্রমিকর 200 বছর দিন হয়ে গেল কিন্তু চাহ শ্রমিকর অবস্থা 200 বছর দিনও আজি এই অবস্থা আজি ভাল করিব পৰা নাই বিজেপি সরকারে আজি দেখিছো বিজেপি সরকারে অহা লগে লগে যে প্রতিশ্রুতি দিছিলে চাহ শ্রমিকর মজুরি বৃদ্ধি চাহ শ্রমিকর মাটি পট্টার দাবি চাহ শ্রমিকর অনুসূচীকরণ যা প্রতিশ্রুতি দিছিলে সেই প্রতিশ্রুতিবিল এটাও পালন নকরিলে সেইটো কারণে আমি ভাবিছো যে বিজেপি সরকারে বারে বারে প্রতিশ্রুতি দিয়ে আহিছে ভুয়া প্রতিশ্রুতি দিয়ে আহিছে আমি চাহ বাগানের শ্রমিকবিল আজি ন্যায় সমাবেশত উপস্থিত হয়েছো এইবার লোকসভা নির্বাচনত আমি বিজেপি সরকারক আমার পৰা বিদায় দিব বিচাৰিছো কারণ বিজেপি সরকারে আমার চাহ শ্রমিকর কারণে একো উন্নয়ন কাম করা নাই আজি যা সরকারে আসনি রূপায়ণ করেছে আজি এই আসনিবিল আজি চাহ শ্রমিকবিল পোৱা নাই আজি আপনাদের কলে যে আজি অরুণোদয় আসনি আজি অরুণোদয় আসনি যদি আমি দেখিলে পাওঁ যে চাহ শ্রমিকর মাজত অরুণোদয় আসনিটো খুব তিনিগৰাকী চারিগৰাকী মাজতে পাইছে বাকি সংখ্যক মহিলা আজি অরুণোদয় আসনির পৰাও বঞ্চিত হৈ আছে আজি আপনাদের দেখিছ উজ্জ্বলা আসনি এই উজ্জ্বলা আসনিও আজি চাহ শ্রমিক মহিলা বঞ্চিত হৈ আছে তো আমি দেখিছো 200 বছর দিনও আজি চাহ শ্রমিকর একো উন্নতি হোৱা নাই আজি 200 বছর দিনে শ্রমিক সকলে যা প্রাপ্য পৰা বঞ্চিত হৈ আছে এই প্রাপ্যলেকেও আজি শ্রমিক সকলে মানে পোৱা নাই সেইটো কারণে আমি ভাবিছো আমার চাহ বাগানের যে লোকসভা নির্বাচন আহি আছে আমি উৎখাত করব লাগিব বিজেপি সরকারক বাগানের পৰা আমি ভোট আমি বিজেপি সরকারে বিদায় দিব বিচাৰিছো আর যি ভুয়া প্রতিশ্রুতি দিছে আর যি সরকারে আজি হিমন্ত বিশ্ব শর্মার ঘৈণীয়েকের নামে যি মাটি কিনিছে সেই হিমন্ত বিশ্ব শর্মায় আজি যদি আমি হিমন্ত বিশ্ব শর্মাক যদি আমি ইয়ারপরা বিদায় নিদু তেতিয়াহলে যিমান বাগানের মাটি আছে তেতিয়া এই বাগানের মাটিখিনিও ঋণিকী ভূঞা নামত করে লব বলে আমি বিশ্বাস করছো আর সেইটো কারণে আমি এই সরকারক আমি বিদায় দিব বিচারিছো বিজেপি সরকার তো কোনো ধরনের সুবিধা প্রদান করা আমি আজিলেকে দেখা নাই এটা বস্তু তেওঁলোকে করেছে বাগানের রাস্তা বনাইছে মানে রাস্তা বনাইছে কৰবাত মানে লাইনের মাজত এটা দুটা রাস্তা বনাইছে কিন্তু তেওঁলোকে যিবিলাক প্রতিশ্রুতি দিছিলে তেওঁলোকে প্রতিশ্রুতি দিছিলে যে চাহ শ্রমিকক অসমৰ চাহ শ্রমিকক ভারতের অন্য রাজ্যের সমহারত মজুরি দিব সেইটোৰ প্রতিশ্রুতি দিছিলে তেওঁলোকে 10 বছর আগত সেই প্রতিশ্রুতি এতিয়ালৈকে তেওঁলোকে পূরণ নকৰিলে তেওঁলোকে প্রতিশ্রুতি দিছিলে চাহ শ্রমিক বা আদিবাসী রাইজক তেওঁলোকে অনুসূচীকরণ করব সেইটোতো তেওঁলোকে নকৰিলে আনকি মাজতে সর্বানন্দ সোণোৱালে এদিন কলে যে একদম অনুসূচীকরণের কাম মোটামুটি আগবাড়ি গৈছে এটো হবই বুলি কলে কিন্তু আজিলৈকে নাই এটা শিক্ষার ক্ষেত্র স্বাস্থ্যের ক্ষেত্র সকলতে প্রতারণা করেছে আজি শিক্ষা ব্যবস্থাটা আমি কি দেখিছো স্কুলবিল তো আদিবাসী অঞ্চলত বা বাগান অঞ্চলত যা এলপি স্কুল আছে এলপি স্কুলবিল মাস্টার নাই আর আমাক কয় যে আপনার কারণে নতুন নতুন মেডিকেল কলেজ বনায় আছো ইউনিভার্সিটি বনায় আছো আচ্ছা আমার ঘরের ওসর থাকা এলপি স্কুলখনত টিচার নাই মাস্টার নাই এতিয়া সেই স্কুলের স্টুডেন্টবিলাকে কি পড়ি পেলাই এনেকা কি গুণ অর্জন করিব যে তেওঁলোকে মেডিকেল কলেজ বা এই ইউনিভার্সিটিত পড়িবলৈ চান্স পাব সেইটো তেওঁলোকে আমাক বুঝাই দিব লাগিব কেনেকা ধরনের কি যাদু আছে কি কৈছে না শিক্ষাদান মানে কি এতিয়া টিচারবিলাক যত আছে স্কুলবিলাকত কোনোবা এখন স্কুলত 50ৰ পৰা 100লৈকে 150লৈকে স্টুডেন্ট আছে তাত টিচার আছে এটা বা দুটা তো তেওঁলোকে ইমানবিলাকে স্টুডেন্টক পড়াব কেনেকে কি পড়াব তেওঁলোকে তো সেইটো হৈছে এতিয়া বাগানবিলাকৰ হস্পিটালবিলাকতো কোনো ব্যৱস্থা নাই না মেডিসিন আছে না ডাক্তর আছে না নার্স আছে সেইটো অৱস্থা বাগানৰ গ্রুপ হস্পিটালবিলাক বন্ধই কৰি দিলে আগতে মুন্নাবাড়ী বাগানৰ এখন হস্পিটাল আছিলে এশিয়া মহাদেশৰ ডাঙৰ বাগান সেই হস্পিটালখন বন্ধ কৰি দিলে
ফুলবাড়ীত এখন সেইখন বন্ধ কৰি দিলে, বিশাকপিত যিখন আছিলে সেইখন বন্ধ কৰি দিলে, সব বন্ধ কৰি তেওঁলোকে এতিয়া শ্রমিকক মানে প্রায় 80 কিলোমিটার 90 কিলোমিটার দৌড়াই মানে হেৰিবিলাকত মেডিকেল কলেজ বিলাকত, আৰু তাতো সাধারণ শ্রমিক বিলাকে গৈ পেলাই পাত্তাই নাপায়, ভাল ব্যৱহাৰো নাপায়। মজুরি বৃদ্ধিটো এটো এটা সাংঘাতিকভাবে ঠগন দিছে বিজেপি সরকারে, তেওঁলোকৰ নিজৰ প্ৰতিশ্ৰুতি আছিলে তেওঁলোকে ভাৰতৰ অন্য ৰাজ্যৰ সমহাৰত মজুৰি দিব, আৰু যি সময়ত তেওঁলোকে প্ৰতিশ্ৰুতিটো দিছিলে সেই সময়তে কেৰেলাত 350 টকা মজুৰি আছিল। তো আমি ভাবিছিলোঁ কেৰেলাত যিহেতু 350 টকা মজুৰি আছে আমি ইয়াতো 350 টকা মজুৰি পাই যাম, আমি একেবাৰে লাগি গৈছিলোঁ আৰু বিজেপি জিকিলে ভাল আমাৰ কাৰণে বুলি। তাৰপিছতো দেখিলোঁ দুবছৰলৈকে যেতিয়া মজুৰিৰ কোনো কথা সাৰ সৰ যেতিয়া নাই তেতিয়া আৰু আমিতো লাগিলোঁ আন্দোলন কৰিবলৈ, বিজেপি চৰকাৰে কৈছিলে বিজেপি চৰকাৰ হৈ গ'ল গতিকে মজুৰিটো আমাক লাগে, তেতিয়া উল্টাই তেওঁলোকে আন্দোলনৰ ওপৰতহে দমনমূলক কিছুমান হেৰি ষড়যন্ত্ৰ কৰিলে। আৰু এই 10 বছৰ আগৰ কথা, 350 টকা তেতিয়াই দিয়া কথা, আজিলৈকে তেওঁলোকৰ 350 টকাটো পূৰা নহ'ল, এতিয়া মাত্ৰ 250 টকাহে, আৰু বস্তু বাহিনীৰ যিবিলাক দাম তেওঁলোকে সেই তেতিয়াতো কৈ আছিলে একদম বোলে বহুত হৈ মেহেংগাই কি মাৰ অব কি বাৰ মোদী চৰকাৰ, একদম সাংঘাতিক শ্লোগান, টিভিত একদম পটাপট সেইটোৱে আহে বাৰে বাৰে। তাৰপিছত এতিয়াতো সিহঁতে মেহেংগাইৰ ওপৰত মেহেংগাই, মেহেংগাইৰ ওপৰত মেহেংগাই, মানুহৰ অৱস্থা কাহিল হৈ গৈছে একেবাৰে। 250 টকা মাত্ৰ দৰমহা পায়, 250 টকা দৰমহাৰে মানুহৰ এটা পাকঘৰ একদিনত কেনেকৈ চলিব, মাছ মাংস খোৱা কথা বাদ দিলোঁ, মিঠাতেলটো কিনিবলৈ মানে দালিটো কিনিবলৈ এইটো মহা সমস্যা মানুহৰ। বিজেপি চৰকাৰে কেতিয়া ইমানবিলাক কথা দিয়া আমাক প্ৰতাৰণাৰ পিছত, প্ৰতাৰণা দিয়াৰ পিছত আমি বিজেপি চৰকাৰক সঁহাৰি কি জনাম, আমিতো গোটেই শ্ৰমিক ৰাইজৰ অসমৰ শ্ৰমিক ৰাইজক আমি আহ্বান জনাইছোঁ যে বিজেপিক আপোনালোকে সমূলাংশে বৰ্জন কৰক, নহ'লে আমাৰ চাহ শ্ৰমিকক আৰু একেবাৰে অৱস্থা নাইকিয়া কৰি পেলাব, বিজেপি যেতিয়ালৈকে থাকিব চাহ শ্ৰমিকৰ আৰু অৱস্থা দিনক দিনে একদম বেয়া হৈ যাব। বাগানৰ যিটো মানে অৱস্থা দেখিছোঁ, এতিয়া বিজেপি অহাৰ পিছত উন্নয়নটো একো হোৱাই নাই, বৰঞ্চ চাহ শ্ৰমিকসকলৰ সমস্যাবিলাক বৃদ্ধি পাইছে। বিজেপি অহাৰ পৰা তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি দিছিলে চাহ শ্ৰমিকসকলক, মূল প্ৰতিশ্ৰুতিৰ পৰা তেওঁলোকে আঁতৰি গৈছে, চাহ শ্ৰমিকৰ সেই প্ৰতিশ্ৰুতিসমূহ পূৰণে নকৰিলে, যাৰ কাৰণে আজি আমি ন্যায় সমাৱেশ পাতিব লগা হৈছে। তেওঁলোকে কৈছিলে চাহ শ্ৰমিকসকলৰ মজুৰি আইনসন্মত মজুৰি তেওঁলোকে ঠিক কৰিব, কিন্তু আজিলৈকে তেওঁলোকে আইনসন্মত মজুৰি ঠিক কৰিলে। চাহ শ্ৰমিকৰ ভূমি পট্টাৰ কথা কৈছিলে, চাহ শ্ৰমিকসকলে ভূমিৰ পট্টা নাপালে, অনুসূচীকৰণৰ কথা কৈছিলে, আজিলৈকে অনুসূচীকৰণ নকৰিলে। তাৰ বিপৰীতে আমি দেখিছোঁ যে চাহ বাগিচাসমূহত বৰ্তমান সময়ত চাহ শ্ৰমিকসকলে যিখিনি আইনী প্ৰাপ্য, সেই আইনী প্ৰাপ্যসমূহৰ পৰা বঞ্চিত হৈছে। আনকি তেওঁলোকে ATC যিটো অসম চাহ নিগমৰ চাহ বাগিচা আছিলে, সেই চাহ বাগিচাৰ সমস্যাটো সমূলাংশ সমাধান কৰাৰ কথা কৈছিলে, কিন্তু আজি তেওঁলোকে দেখিছোঁ আমি যে এইটো ব্যক্তিগত কোম্পানী তেওঁলোকে গতাইছে, আৰু তাৰপিছত আমি দেখিছোঁ সমস্যাবিলাক আৰু বৃদ্ধি পাইছে। তেওঁলোকে সম্পূৰ্ণ মজুৰি পোৱা নাই, আজিৰ তাৰিখত চাহ শ্ৰমিকৰ মজুৰি 250 টকা, সেই 250 টকা মজুৰি আজি ATC বাগিচাৰ শ্ৰমিকসকলে লাভ কৰা নাই, তেওঁলোকে কম মজুৰিত আজি তেওঁলোকে কাম কৰিব লগা হৈছে, আনকি সময়মতে দৰমহাও নোপোৱা হৈছে। অকল ATC বাগান বুলিয়েই নহয়, আমি ডিব্ৰুগড়ত দেখিছোঁ ডিব্ৰুগড়ৰ কেইবাখনো বাগানবিলাকৰ শ্ৰমিকসকলে সময়মতে আজি দৰমহা নোপোৱা হৈছে, তেওঁলোকে পাব লাগে শনিবাৰে দৰমহা, তেওঁলোকে সপ্তাহ পাৰ হৈ যায় দুসপ্তাহৰ দৰমহাটো, কেতিয়াবা তেওঁলোকে পিছত শেষত হেৰিকৈ লাভ কৰে, দেৰিকৈ লাভ কৰে, তেনেকৈ তেওঁলোকৰ সমস্যাবিলাক বাঢ়ি গৈ আছে। আৰু গণতান্ত্ৰিক যিটো অধিকাৰ বিজেপিৰখনত, আজি শ্ৰমিকসকলে গণতান্ত্ৰিক অধিকাৰ হেৰুৱাইছে, তেওঁলোকে সেই যে সমস্যাবিলাক বাঢ়িছে, এই সমস্যাবিলাকৰ কাৰণে তেওঁলোকে মাত মাতিব নোৱাৰে, দৰমহা নাপায় তেওঁলোকে মাত মাতিব নোৱাৰে, প্ৰাপ্যটো মাত মাতিবলৈ গ'লে তেওঁলোকক কি কৰা হয়, মানে কাম বন্ধ কৰি দিয়া হয়, তেওঁলোকে ভাবুকি দিয়া হয় যে বাগানখন বন্ধ কৰি দিয়াৰ। তো এনেধৰণে আমি দেখিছোঁ যে বিজেপিৰ অহাৰ পিছত শ্ৰমিকসকলে সকলোবিলাক হেৰুৱাইছে, তেওঁলোকৰ